মহাপুৰুষ ৰবিদাসৰ 644 সংখ্যক জন্মজয়ন্তীৰ লগত সংগতি ৰাখি বিজেপি বিশ্বনাথ জিলা অনুসূচিত জাতি মৰ্চাৰ উদ্যোগত আৰু বিহালী অনুসূচিত মণ্ডলৰ সহযোগত স্বচ্ছতা অভিযান। জাতিৰ পিতা মহাত্মা গান্ধীৰ সপোনক দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বাস্তৱত ৰূপায়ণ কৰাৰ মানসেৰে দেশত অব্যাহত ৰাখিছে স্বচ্ছতা অভিযান। সমদ্ৰালগৈ অসমত অসম প্ৰদেশ বিজেপি অনুসূচিত জাতি মৰ্চাৰ সভানেত্ৰী মূল স্বৰ্ণকাৰী আৰম্ভ কৰিছে স্বচ্ছ অভিযান। আজি সমগ্ৰ অসমৰ লগতে বিহালীৰ ৰাংচালী চেণ্টাৰত অনুসূচিত জাতি বিশ্বনাথ জিলা বিজেপি মৰ্চাৰ সাধাৰণ সম্পাদক তথা অনুসূচিত জাতি উন্নয়ন বৰ্ডৰ অধ্যক্ষ অৰূপ দাসৰ নেতৃত্বত এই 7-দিনীয়া কাৰ্যসূচীৰ অভিযান ৰূপায়ণ কৰা হয়। আজি আমি ৰাংচালী চেণ্টাৰত বিশ্বনাথ জিলা অনুসূচিত জাতি মৰ্চা ভাৰতীয় জনতা পাৰ্টীৰ উদ্যোগত ও বিহালী মণ্ডলৰ সহযোগত আজি আমি স্বচ্ছ ভাৰত অৰ্থাৎ চাফাই অভিযান কাৰ্যসূচী লৈছোঁ। উক্ত কাৰ্যসূচীটি আমাক অসম প্ৰদেশৰ অনুসূচিত জাতি ভাৰতীয় জনতা পাৰ্টীৰ সন্মানীয় সভানেত্ৰী ডাঙৰীয়ানী মুন স্বৰ্ণকাৰ বাইদেৱে আমাক পালন কৰিবৰ বাবে নিৰ্দেশ দিছে। এই কাৰ্যসূচীটি আজি পালন কৰাৰ আমি কৰিবলৈ ওলাইছোঁ তাৰ লগত সংগতি ৰাখি যিজন ব্যক্তি আমাৰ অনুসূচিত জাতি সম্প্ৰদায়ৰ আছিল তেখেতে এজন মহাপুৰুষ ৰবিদাস দেৱ। তেখেতে বেনাৰসত জন্মগ্ৰহণ কৰিছিলে। আজি তেখেতৰ 644তম জন্মবাৰ্ষিকী। সেয়েহে আমি সপ্তাহজোৰা কাৰ্যসূচী লোৱা হৈছে অনুসূচিত জাতি মৰ্চাৰ তৰফৰ পৰা। আজি প্ৰথম কাৰ্যসূচী হিচাপে আমি সমগ্ৰ অসমতে অনুসূচিত জাতি মৰ্চাৰ তৰফৰ পৰা জিলাৰ ভিত্তিত প্ৰতিটো মণ্ডলতে আজি এই কাৰ্যসূচীভাগ অনুষ্ঠিত কৰা হৈছে। সেয়েহে আমি স্বচ্ছতাৰ কাৰণে আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যি সপোন স্বচ্ছ ভাৰত গঢ়াৰ সেই উদ্দেশ্যে আজি প্ৰথম কাৰ্যসূচী হিচাপে এই কাৰ্যসূচীভাগ ৰূপায়ণ কৰিবলৈ আগবাঢ়িছোঁ। আমি এইকাৰণেই আজি প্ৰথম স্বচ্ছ ভাৰত কাৰ্যসূচীভাগ ল'বলৈ বাধ্য হৈছোঁ। আমাৰ নিজৰ ঘৰখন স্বচ্ছ হ'লেহে বা আমাৰ পদূলিটো স্বচ্ছ কৰি ৰাখিলেহে এটা অঞ্চল স্বচ্ছ হ'ব। এটা অঞ্চল স্বচ্ছ হোৱাৰ লগে লগে এখন জিলা স্বচ্ছ হ'ব। এখন জিলা স্বচ্ছ হোৱাৰ লগে লগে এখন ৰাজ্য স্বচ্ছ হ'ব। এখন ৰাজ্য যেতিয়া স্বচ্ছ হ'ব তেতিয়া আমাৰ দেশখন স্বচ্ছ হ'ব। সেয়েহে প্ৰধানমন্ত্ৰীদেৱৰ এই সপোনটো আমি বাস্তৱত ৰূপায়িত কৰিবৰ বাবে আমি বিশ্বৰ ভিতৰতেই ভাৰতবৰ্ষখন এখন স্বচ্ছতা দেশ হিচাপে পৰিগণিত কৰিবলৈ এই কাৰ্যসূচীভাগ আজি আমি ইয়াত ৰূপায়ণ কৰিছোঁ। নমস্কাৰ। আমাৰ বিশ্বনাথ জিলাৰ অনুসূচিত জাতি মৰ্চাৰ নিৰ্দেশত আমি সদৌ ৰাংচালী চেণ্টাৰটো আমি স্বচ্ছতা কৰিবলৈ আজি হাতত লৈছোঁ। আমাক সহযোগ কৰিছে বিহালী মণ্ডলেও সহযোগ কৰিছে, লগতে আমাৰ জিলাৰ অনুসূচিত জাতি মৰ্চাও সহযোগ কৰিছে, আৰু লগতে সদৌ ৰাংচালী ৰাইজেও সহযোগিতা আগবঢ়াইছে। আমাৰ এইটো কাৰ্যসূচী ভাৰতীয় জনতা পাৰ্টীৰ নিৰ্দেশমৰ্মে চলিয়ে থাকিব। মাজে মাজে আমি এইটো কাৰ্যসূচী হাতত ৰাখিমেই। এইটো আজি যিটো ৰবিদাস, সেইটো ৰবিদাসৰ জন্ম জয়ন্তী উপলক্ষে পতা হৈছে। এইটো 7-দিনীয়া কাৰ্যসূচী আমি হাতত লৈছোঁ। এই 7 দিন আমি কাৰ্যসূচী পালন কৰি যাম। বিশ্বনাথৰ পৰা পলাশ প্ৰিয়ম ৰিপৰ্ট, নিউজ ডেস্ক, আসাম।